নমস্কাৰ বন্ধুসকল, আজি আমি শিকিম কেনেকৈ ডাউনলোড সাউণ্ড ফাইল ডাউনলোড কৰিব পাৰি সহজে আৰু আপোনাৰ ইনষ্টল কৰিব পাৰি। কাইণ্ডলি আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰি দিব। প্ৰথমে আপোনালোকে যাব SBI আধাৰ সাৰ্ভিসত। সো SBI আধাৰ সাৰ্ভিসত গৈ কেনে আপোনালোকে তাতে লিখা আছে, চাব ইয়াতে ডাউনলোড সাউণ্ড ফাইল। সো ডাউনলোড সাউণ্ড ফাইলত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াতে স্টেপ লিখা আছে, স্টেপ 1, স্টেপ 2। স্টেপ 1ত লিখা আছে ক্লিক অন ডাউনলোড টু ডাউনলোড দ্য সাউণ্ড ফাইল ইন জিপ ফৰ্মেট। সো আপোনালোকৰ এই যিটো ফাইল, এই ফাইলটো আপোনালোকৰ জিপ ফৰ্মেটত ডাউনলোড হ'ব। সো তলত ডাউনলোড অপশ্যনটো দিয়া আছে, আপোনালোকে ডাউনলোডত ক্লিক কৰিব। ডাউনলোডত ক্লিক কৰাৰ পিছত চাব তলত ইয়াতে অপেন সেভ দুটা অপশ্যন আছে, সেভত ক্লিক কৰি দিব। সেভত ক্লিক কৰাৰ পিছত চাওক আপোনালোকে ডাউনলোড ষ্টাৰ্ট হৈছে। 66 MBৰ জিপ ফাইল, এইটো 66 MBৰ আপোনাৰ জিপ ফাইল। এইটো অলপ সময় লাগিব ডাউনলোড হওঁতে। ডাউনলোডটো হোৱাৰ পিছত আপোনালোকে অপেন ফল্ডাৰত ক্লিক কৰিব। তাৰপিছত চাব ইয়াতে MFI এটা ফল্ডাৰ আছে। সো এই ফল্ডাৰটো আপোনালোকে কৰিব কি, কপি কৰিব। ৰাইট ক্লিক কৰি কেনে আপোনালোকে কপি কৰিব। কপি কৰি কেনে আপোনালোকে ডেস্কটপত পেষ্ট কৰিব লাগিব। এইটো মিনিমাইজ কৰিলোঁ, মিনিমাইজ কৰি কেনে এতিয়া ডেস্কটপত পেষ্ট কৰিব। এতিয়া চাব যে আগতে তাৰমানে ৰিপ্লেছ দ্য ফাইল, আগতে আমাৰ এইটো ফাইলটো আচলতে ডাউনলোড কৰা আছে, সেইকাৰণে ৰিপ্লেছ শব্দটো আহিছে। সো আপোনালোকে ৰিপ্লেছত ক্লিক কৰি দিব, যদি আছে অসুবিধা নাই। এইটো আপোনাৰ পেষ্ট হৈ গ'ল। পেষ্ট কৰাৰ পিছত আপোনালোকে এই ফাইলটো এক্সট্ৰেক্ট কৰিব লাগিব। সো আপোনালোকে ৰাইট ক্লিক কৰিব। ৰাইট ক্লিক কৰাৰ পিছত ইয়াতে লিখা আছে, চাব এক্সট্ৰেক্ট ফাইল আৰু এক্সট্ৰেক্ট হিয়াৰ দুয়োটাই লিখা আছে, আপোনালোকে এক্সট্ৰেক্ট হিয়াৰ কৰিব। ফাইলটো এক্সট্ৰেক্ট হৈ আছে। এক্সট্ৰেক্ট হৈ গ'ল। এক্সট্ৰেক্ট হোৱাৰ পিছত চাওক ইয়াতে MFI নামৰ আৰু এটা ফল্ডাৰ এতিয়া ডেস্কটপত আহিছে। সো এই ফাইলটো আপোনালোকে কৰিব কি, ক্লিক কৰিব। ক্লিক কৰাৰ পিছত চাব ভিতৰত আৰু এটা MFI ফল্ডাৰ আছে। সো এইটো ফল্ডাৰে আপোনালোকে কপি কৰিব লাগিব। ডাইৰেক্ট আপোনালোকে যদি ডেস্কটপৰ পৰা আপোনাৰ যিটো এক্সট্ৰেক্ট হোৱা ফাইল ডাইৰেক্ট যদি কপি কৰি কেনে C ড্ৰাইভত লয়, তেন্তে আপোনাৰ সাউণ্ড চিষ্টেমটো নাহিব। আপোনালোকে কৰিব কি, এইটো MFI এই ফল্ডাৰটো ক্লিক কৰাৰ পিছত ভিতৰত আৰু এটা MFI ফল্ডাৰ আছে। সো এই ফল্ডাৰটো আপোনালোকে কৰিব কি, কপি কৰিব। কপি হৈ গ'ল। এতিয়া আপোনালোকে যাব C ড্ৰাইভত। পিচিত গৈ কেনে আপোনালোকে C ড্ৰাইভত যাই কেনে আপোনালোকে পেষ্ট কৰি দিব। পেষ্ট হৈ গ'ল। এতিয়া আপোনাৰ কামখিনি হৈ গ'ল। এতিয়া আপোনালোকে কি কৰিব লাগিব, কিয়স্ক যিটো পৰ্টেল আছে আপোনালোকৰ SBI কিয়স্ক পৰ্টেলটো অপেন কৰিব লাগিব। মনত ৰাখিব, যেতিয়া আপোনালোকে SBI কিয়স্ক অপশ্যনটো অপেন কৰিব, কেপচাৰ তলত এটা সৰু আপোনাৰ লেংগুৱেজ থাকে, এটা বক্স থাকে যিটো আপোনাৰ লেংগুৱেজ চিলেক্ট কৰিব দিয়ে। সো তাতে মাৰাঠী আছে, হিন্দী আছে, বেংগলী আছে। আপোনালোকে বেংগলীত বা হিন্দী চিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকে ট্ৰানজেকশ্যন এটা কৰি চাব, যে ট্ৰানজেকশ্যন কৰাৰ পিছত আপোনালোকে চাব যে আপোনাৰ সাউণ্ড চিষ্টেমটো আহি গৈছে। আপোনাৰ যিটো ট্ৰানজেকশ্যনৰ বা ডিপজিট বা উইথড্ৰল গোটেইখিনি বস্তু সাউণ্ড
কাষ্টমাৰে শুনিব পাৰিব। টাকা 10 টকা। আমি এটা জাষ্ট টেষ্টিং কৰি আছোঁ যে আপোনাৰ চাউণ্ডটো আহে না নাই। আপোনালোকতো শুনাই পালে আহিছে। চ' ভেৰিফাই হওঁতে অলপ সময় লয়। চ' DSLৰ পৰা যেতিয়া ভিজৰত আহে আপোনাৰ এই চাউণ্ড ফাইলটো যদি নাথাকে আপোনাৰ, তেন্তে আপোনাৰ অডিটত আপোনালোকে 1 মাৰ্ক কমকৈ পাব। গতিকে আপোনালোকে কাৰোবাৰ যিসকলৰ আপোনাৰ চাউণ্ড ফাইলটো ইনষ্টল কৰা নাই, আপোনালোকে সোনকালে চাউণ্ড ফাইলটো ডাউনলোড কৰি কেনে ইনষ্টল কৰাই ল'ব, নহ'লে আপোনাৰ অডিটৰ সময়ত 1 মাৰ্ক কমকৈ পাব। টাকা আপনার অ্যাকাউন্টে জমা করা হয়েছে।